বিক্ৰম সিং হয় মোৰ নাম। আরে সেইটো এই চহৰৰ এজন সৰু পোৱালী, এটা ফোনত ট্ৰেন্সফাৰ হৈ যাব তাৰ। কি নাম তাৰ? প্ৰবাল নাৰ্চাৰী। মই এতিয়াই এছপিক ফোন কৰি আছোঁ, তই টেনশ্যন নল'বি। হ'ব এতিয়া ৰাখোঁ হা, মানুহ এগৰাকী ৰৈ আছে মোৰ লগত কথা পাতিব। ঠিক আছে। নমস্কাৰ ছাৰ। নমস্কাৰ, কোন আপুনি? ছাৰ মই জুমি। জুমি? ছাৰ জুমি মানে আপুনি যে মেলাত লগ পাইছিল মোক আজিৰ পৰা ছয়মাহমান আগত, সেই যে নলবাৰী মেলাত ছাৰ মোৰ লগত মোৰ ছিষ্টাৰজনীও আছিল, কথাও পাতিছিল ছাৰ আপুনি। নাই নাই, মানুহবোৰে মোক ইমান মৰম কৰে, মোৰ নামত ইমান পাগল, ইমান লাখ মানুহৰ মাজত মই কেনেকৈ মনত ৰাখিম? বাদ দিয়ক সেইবিলাক, কওকচোন মই আপোনাক কিদৰে সহায় কৰিব পাৰোঁ। ছাৰ মোৰ হাজবেণ্ড আকাশ আগৰৱাল, জানে নহয় আপুনি? চাওক মোৰ পিছত বহুত মানুহ, মই ইমান মনত ৰাখিব নোৱাৰোঁ। ইলেকশ্যনত যে আপোনাক বহুত সহায় কৰিছিল। নামৰ দ্বাৰা হয়তো চিনি নাপাবও পাৰোঁ, দেখিলে চিনি পাম চাগে। ছাৰ মই বহুত ডাঙৰ বিপদত পৰিছোঁ। একো কথা নাই, আপুনি কেৱল সমস্যাটো কওক। ছাৰ মোৰ হাজবেণ্ডক পুলিচে এৰেষ্ট কৰিছে, এজনী ছোৱালীয়ে মিছা বদনাম দিছে তাইক হেনো ৰেপ কৰা বুলি। কিন্তু ছাৰ মই ভালদৰে জানো মোৰ হাজবেণ্ড কেনেকুৱা মানুহ নহয়, তেখেত বহুত ভাল মানুহ ছাৰ। ছাৰ পুলিচে মিছা মানে বদনামত ফচাই পেলাই তেওঁক এৰেষ্ট কৰিছে। আৰু ছাৰ মই বহুত ঠাইত গৈছোঁ কিন্তু মোক কোনো সহায় নকৰে। কিন্তু ছাৰ মই জানো আপুনি মোক সহায় কৰিব পাৰিব, প্লিজ ছাৰ মোক সহায় কৰক আপুনি, প্লিজ ছাৰ। আচ্ছা কোন থানাত আছে আপোনাৰ হাজবেণ্ড? ছাৰ বিদ্যাপুৰ থানাত। অ' তিৱাৰী, সি বহুত ঘাটীয়া ইন্সপেক্টৰ হয়, নতুনকৈ ট্ৰেন্সফাৰ হৈ আহিছে শদিয়াৰ পৰা। ঠিক আছে মই তাক এটা ফোন কৰিলোঁ। হেল্ল' ইন্সপেক্টৰ তিৱাৰী, হয় মই কৈ আছোঁ, বিধায়ক বিক্ৰম সিং। আচ্ছা আপোনাৰ থানাত দুই এদিনতে কোনোবা এজন ল'ৰা এৰেষ্ট হৈছিল নেকি, কিবা ছোৱালী ৰেপ কৰাৰ কেছত? কি? নাই নাই সেইবিলাক নকৰিব। শুনক শুনক মই কৈ আছোঁ কি কৰিব লাগে, এতিয়া তেখেতক একো শাস্তি নিদিব, মই আপোনাক ফোন কৰি আছোঁ। ঠিক আছে। চাওক কেছটো বহুত জটিল হৈ গৈছে, তাত মিডিয়া আহিছে, ছোৱালী ঘৰৰ পৰা মানুহ আহিছে, গোটেই ৰাইজ আহি তাত প্ৰতিবাদ কৰি আছে। ছাৰ প্লিজ আপুনি কিবা এটা কৰক, প্লিজ ছাৰ প্লিজ, মই বহুত আশা কৰি আহিছোঁ ছাৰ আপোনাৰ ওচৰত, প্লিজ ছাৰ। চাওক প্ৰথমতে তাক কিবা পইচা পাতি দি কেছটো সমাধান কৰি ল'ব লাগিছে। ছাৰ দিছিলোঁ কিন্তু তেখেতে নামানে। বেলেগ কেছ হ'লে কথা নাছিল, এইবিলাক ছোৱালীৰ কেছ, মোৰ নিজকে লাজ লাগে। প্লিজ ছাৰ আপুনি পাৰিব, প্লিজ ছাৰ আপুনি তেখেতক ফোন কৰি কৈ দিয়ক ছাৰ মোৰ হাতত আৰু বেলেগ ৰাস্তা নাই ছাৰ, প্লিজ ছাৰ আপুনি মোৰ হাজবেণ্ডক বচাওক ছাৰ, প্লিজ ছাৰ মই ভিক্ষা মাগিছোঁ আপোনাৰ ওচৰত, প্লিজ ছাৰ। আপোনাৰ বিশ্বাস আছে ন মোৰ ওপৰত মই পাৰিম বুলি? চাওক আপোনাৰ হাজবেণ্ডক মই বচাব পাৰিম, যেনেকৈ হ'লেও মই বচাম, কিন্তু ইমান মোৰ লছ কৰি আপোনাৰ হাজবেণ্ডক মই কিয় বচাম? কি এনেকুৱা স্পেচিয়েল আছে কওক ছাৰ? য়েছ আপুনি বুজিব পাৰিছে, চাওক আপুনি আহি ইয়াত বহাৰ লগে লগে মই ফিদা হৈ গৈছোঁ, আৰু ইমান ধুনীয়া বস্তু এটা এই বিক্ৰম সিঙৰ হাতৰ পৰা কেতিয়াও এনে যাবলৈ নিদিয়ে ছাৰ। চাওক মাত্ৰ এটা ফোনত আপোনাৰ স্বামী উদ্ধাৰ হৈ যাব, মাত্ৰ অলপ সময়ৰ কাৰণে মোৰ বুকুৰ মাজলৈ আহক। ৰাইজে যাতে এই কথা কেতিয়াও গম নাপায়, নহ'লে মই ৰজা হৈ এনেদৰে মজা লৈ থাকিব নোৱাৰে।
ইন্সপেক্টৰ তিৱাৰী বিক্ৰম সিং হয় মোৰ নাম বিক্ৰম সিং এই বিক্ৰম সিঙৰ নজৰ যেতিয়া কোনো বস্তুৰ ওপৰত পৰিব ন সেই বস্তু মোৰ ফৰিৰ তলত ফুল হৈ ফুলিব লাগিব শুনক আপোনাৰ পইচা আহি লৈ যাব আৰু জয়দেৱৰ মিছেছকো মই কৈ চাইছিলোঁ তাইও মানা নাই দুই এদিনতে তাইৰ হাজবেণ্ডকো উঠাই লৈ আহিব এই বিক্ৰম সিঙৰ ইচ্ছাক কোনেও বাধা দিব নোৱাৰে আপুনি ৱাও আহক ভিতৰত আৰে তাতে কিয় ৰৈ থাকিলে আহক আৰে পিষ্টল এইবিলাক কি কৰিব ওলাইছে আপুনি সমাজত তহঁতৰ নিচিনা জনপ্ৰতিনিধি থাকিলে আমাৰ মা ভনীবোৰ কেতিয়াও সুৰক্ষিত হৈ থাকিব নোৱাৰে গতিকে তহঁতৰ নিচিনা মানুহৰ উচিত শাস্তি এনেকুৱাই হ'ব লাগে নাই নাই প্লিজ প্লিজ না